বন্ধুসকল বৰ্তমান সময়ত সকলোৱে ফেসবুক ইনষ্টাগ্ৰাম ইউটিউবৰ ভিডিঅ বনাবলৈ আৰম্ভ কৰিছে কিন্তু আপোনালোকে জানে যে এজন ডাঙৰ ইউটিউবাৰে যে ইউটিউবৰ পৰা টকা ইনকাম কৰে কেনেকৈ টকা ইনকাম কৰে আৰু কৰ পৰা ইনকাম কৰে যদি নাজানে তেনেহলে এই ভিডিঅটো আপোনালোক আৰম্ভণিৰ পৰা শেষলৈ অলপমান স্কিপ নকৰাকৈ চাই থাকক কাৰণ এই ভিডিঅটো আজি বহুত ইন্টাৰেষ্টিং হ'বলৈ গৈ আছে কাৰণ এই ভিডিঅ'ত মই যে আপোনালোকৰ লগত আলোচনা কৰিম যে এজন সাকসেসফুল ইউটিউবাৰ বা এজন ডাঙৰ ইউটিউবাৰে ইউটিউবৰ পৰা কি মাধ্যমত আৰু কেনেকৈ কৰ পৰা কিমান টকা পায় সকলোবোৰ কথা এই ভিডিঅ'ত আলোচনা কৰিম নমস্কাৰ বন্ধুসকল মই ৰাহুল আপোনালোক আকৌ এবাৰ স্বাগতম জনাইছো এছএম গ্ৰেছৰ অন্যত ভিডিঅ' বনাবলৈ বন্ধুসকল এই ভিডিঅ'টো আজি মই আপোনালোকৰ লগত আলোচনা কৰিম যে এজন ইউটিউবাৰে কৰ পৰা কি মাধ্যমেৰে ইউটিউবৰ পৰা টকা ইনকাম কৰিব পাৰে আৰু কিমান ভিউছত কেনেকৈ কিমান টকা পায় সকলোবোৰ কথা আজি মই এই ভিডিঅ'ত আলোচনা কৰিম বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰো বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা সৰু চাৰিকৈ যদি আপোনালোকৰ মোৰ চেনেল নতুন আহিছে তেনেহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থাকিব কাৰণ এনেকুৱা ধৰণৰ ইন্টাৰেষ্টিং ভিডিঅ'বোৰ অসমীয়াত কেৱল মোৰ ইউটিউব চেনেলে পাবা বন্ধুসকল এতিয়া ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো বন্ধুসকল এতিয়া এজন ইউটিউবাৰে কৰ পৰা কেনেকৈ টকা ইনকাম কৰিব পাৰে তাক বন্ধুসকল এজন ইউটিউবাৰ চাৰিটা মাধ্যমেৰে ইউটিউবৰ পৰা টকা ইনকাম কৰিব পাৰে প্ৰথমটো হৈছে এডছ ৰেভিনিউ সেকেন্ডটো হৈছে স্পন্সৰশ্বিপ থাৰ্ডটো হৈছে এফিলিয়েট মাৰ্কেটিং আৰু ফৰ্থটো হৈছে আপোনালোকৰ কোলাবৰেচন এইকেইটা কি মই আপোনালোকক একদম সম্পূৰ্ণ বুজাই কৈ আছো প্ৰথম কথা হৈছে এডছ ৰেভিনিউটো কি হৈছে আপোনালোকৰ যেতিয়া আপোনালোকৰ কোনো এজন ইউটিউবাৰৰ ভিডিঅ' চাব ভিডিঅ' চোৱাৰ আগত বা ভিডিঅ' চোৱাৰ পিছত বা ভিডিঅ' চাই থাকোতে মাজতে কিছুমান এডভাৰটাইজ আহিব এডভাৰটাইজ বিলাক যে আহে সেই এডভাৰটাইজৰ বিনিময়ে সেইজন ইউটিউবাৰে টকা পাব যিজন ইউটিউবাৰৰ ভিডিঅ' চাই থাকোতে আপোনালোকে এডভাৰটাইজ চাইছে তেনেকৈ হৈছে গুগল এডছৰ দ্বাৰা এজন ইউটিউবাৰে বা গুগল এড ৰেভিনিউৰ দ্বাৰা এজন ইউটিউবাৰে টকা ইনকাম কৰে তেওঁৰ ইউটিউব ভিডিঅ'ৰ পৰা সেকেন্ডটো আহিছো এতিয়া স্পন্সৰশ্বিপটো কি হৈছে চাওক বন্ধুসকল ধৰি লৈছো এজন ইউটিউবাৰে কোনো এটা বস্তুৰ বিষয়ে বা কোনো এটা কোম্পানীৰ প্ৰডাক্টৰ বিষয়ে এটা ডেডিকেটেড বা অলপমান সময় লৈ এটা বস্তুৰ ওপৰত ভিডিঅ' এটা বনাইছে আৰু যিটো কোম্পানী বা যিটো প্ৰডাক্টৰ ওপৰত সেই বিষয়টোৰ ওপৰত এটা ভিডিঅ' বনাইছে সেই কোম্পানীটোৱে সেই ইউটিউবাৰজনক কিছু টকা এক্সট্ৰাকৈ দিব যে আপুনি মোৰ এই ভিডিঅ'টোৰ বিষয়ে বনোৱাৰ কাৰণে আপোনাক মই এইখিনি টকা দিলো তেনেকৈ আৰু থাৰ্ডটো হৈছে আপোনালোকৰ এফিলিয়েট মাৰ্কেটিং কি হৈছে বৰ্তমান সময়ত ইউটিউবাৰে কি কৰিছে 500 ফলোৱাৰ্ছ আৰু 3000 ঘণ্টা ৱাচ টাইম কমপ্লিট হোৱাৰ লগে এফিলিয়েট মাৰ্কেটিং কৰা অপচন এটা এনেবল কৰিছে ইয়াত কি হয় আপোনালোকৰ যেতিয়া আপোনালোকৰ ভিডিঅ' বিলাকত কিছুমান বস্তু টেগ কৰিব যেনেকৈ মই ধৰি লৈছো মোৰ এটা মাইক্ৰফোন বা মোৰ এটা ট্ৰাইপডৰ মই প্ৰডাক্ট মোৰ ভিডিঅ'ত টেগ কৰিছো আৰু আপোনালোকে সেই টেগ লিংকৰ পৰা গৈ সেই প্ৰডাক্টটো বাই কৰিলে ইয়াৰ কিছু 20 to 30% কমিশন মোক দি দিব তেনেকৈ হৈছে এফিলিয়েট মাৰ্কেটিং পৰা তেওঁলোকে আৰ্নিং কৰিব পাৰে আৰু ফৰ্থটো হৈছে আপোনালোকৰ কোলাবৰেচনটো কি হৈছে ধৰিছো কোনো এটা ডাঙৰ টেক কোম্পানী কোনো এটা এপ বনাইছে ধৰিছো গুগল পে ফোন পেৰ দৰে বেলেগ এটা এপ বনাইছে পেমেন্ট অনলাইন পেমেন্ট কৰিব পাৰে সেই এপটো ধৰিছো সেই এজন ইউটিউবাৰে আৰু যিজনে বনাইছে ডেভেলপাৰ আৰু ইউটিউবাৰজনে কোলাবৰেচন কৰিলে আৰু ইউটিউবাৰজনে তেওঁৰ ভিডিঅ'ত সেই এপ্লিকেশনটোৰ বিষয়ে ৰিভিউ কৰি মানে স্পন্সৰ কৰিলে আৰু সেই এপ্লিকেশনটোৰ লিংক তলত দি দিলে এতিয়া কথা হৈছে সেই লিংকটোৰ পৰা যিখিনি কাস্টমাৰ বা যিখিনি ডাউনলোডাৰ বা যিখিনি ইউজাৰ আহিব তাৰে যিখিনি টকা জেনাৰেট হ'ব তাৰে 50% ডেভেলপাৰ জনে পাব আৰু 50% সেই ইউটিউবাৰ জন পাব যিজন ইউটিউবাৰে সেই এপ্লিকেশন বা সেই এপটোৰ বিষয়ে ভিডিঅ' বনাই দিছে এনেকৈ হয় ইউটিউবত কোলাবৰেচন কৰে সো বন্ধুসকল এই চাৰিটা অপচনেৰে ইউটিউবৰ পৰা টকা ইনকাম কৰিব পাৰে যদি আপোনাৰ ডাঙৰ ইউটিউব চেনেল আছে আপোনাৰ বহুত ভাল ভিউজ আছে 50000কৈ ওপৰত ভিউজ আছে তেনেহলে আপোনালোকে স্পন্সৰশ্বিপৰ পৰা ভালেখিনি টকা ইনকাম কৰিব পাৰে কাৰণ এটা স্পন্সৰশ্বিপৰ পৰা আপোনালোকে 50ৰ পৰা 1 লাখ টকা চাৰ্জ কৰিব পাৰিব যদি আপোনাৰ ইউটিউব চেনেলত ভিউজ বেছি আহে যিমান ডাঙৰ ক্ৰিয়েটৰ আছে চাব আপোনালোকে স্পন্সৰশ্বিপৰ পৰা বহু টকা ইনকাম কৰে আপোনালোকে যদি জানিব বিচাৰে আপোনালোকৰ কেনেকৈ স্পন্সৰশ্বিপ বা আপোনালোকে কোলাবৰেচন পাব তেনেহলে আপোনালোকে মোৰ এই ভিডিঅ'টো লাইক কৰি চেনেলটো সাবস্ক্ৰাইব কৰি ভাল চাই কমেন্ট কৰি দিব স্পন্সৰ বুলি মই এই স্পন্সৰৰ ওপৰত ডেডিকেটেড এটা ভিডিঅ' বনাম মই আপোনালোকক কম যে আপোনালোকে কেনেকৈ আপোনালোকৰ ভিডিঅ' বা আপোনালোকৰ চেনেলৰ বাবে আপোনালোকে স্পন্সৰ আপোনালোকে বিচাৰিব পাৰিব আৰু কেনেকৈ আপোনালোকৰ ভিডিঅ'ত স্পন্সৰ কৰিব পাৰিব সো বন্ধুসকল আজিলৈ এইখিনি আছিল যদি ভিডিঅ'টো চাই ভাল লাগিছে ভিডিঅ'টো লাইক কৰি চেনেলটো সাবস্ক্ৰাইব কৰি আপোনালোকৰ বন্ধু বান্ধৱীৰ মাজলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনালোক আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ মাজলৈ